ঐ গৈদা কামত লাগি আছে নে অ কোলে নেকি বহুত দিন মই দেখিলো হে আ বুইছ গৈদা কিহতনো কিখনে পালে আৰু দেই অ আজি কত কি হলো প্ৰায় ইচ্ নকব বুইছে ত অসমখন ৰখা নলৈ গল আৰু কচোন ক আজি আকৌ কত কি শুনি আহিলি তই ই ৰাম কৈছেহেনে এই হিমন্তই অসমখন শেষ কৰিলে আৰু অ হিমন্ত মামাইনো কি কৰিলে যে তই ইমান চিন্তা কৰিছ এই অকল মই হেনে অসমৰ সকলো ৰাইজ আজি ভয় খাই আছে সিহঁতটো কিখনে পালে আৰু এইটোপা দেই হেই কি কওঁ হে কি নকৰিব লগা কামটো কৰিলে ই আপুনি সপাই গমেই নাপায় অ হিমন্তই অসমখন বেচিবৰ কাৰণে গোটেই দেশ বিদেশৰ ডাঙৰ ডাঙৰ মানুহটো মাতিছে নহয় পোৱা শুনিছোঁ এইকেইদিন বোলে গোটেই গুৱাহাটীখন ডাঙৰ ডাঙৰ মানুহে নধৰা হ'ল আৰু ভাৰতৰ যে এই ধনীটো যে ই পেটোৱাকে যে আম্বানী নেকি সেইটোও আহিছে গুৱাহাটীলৈ তইচোন মানুহ মাৰিবি দেই অ আপুনি আকৌ হাঁহিছেহে যে গগৈ দা নাহি পাইনে তোৰ কথা শুনি কি যে হ'ব তোৰ উম এইসোপাই আমাক ঠগি ঠগি খাবলৈ আহিলে আৰু আপুনি হাঁহি থাকোতেই যাব চা ক'লে ধৰক এয়া হিমন্ত বিশ্ব শৰ্মাই আমাৰ অসমখন বেচিবৰ কাৰণে লোৱা নাই এয়া আমাৰ অসমখনক কিমান ডেভেলপ কৰিব পাৰি সেই ওপৰতহে এটা ডাঙৰ প্ৰচেষ্টা হাতত লৈছে উম কিহৰ ডেভেলপো কিহৰ ডেভেলপ গোটেই দেশ বিদেশৰ ডাঙৰ ডাঙৰ ব্যৱসায় সভা মাত পানী অসমৰ সম্পদসূপা দেখুৱাই ই ডেভেলপডাল কৰিব ইৰাম ইতেচোন একো কথাই বুজি নাপায়ো ৰচোন মোক ক'বলৈ দে নহ'ব কওকচোন বাৰু কি কয় চা ইয়াক নাম দিছে এডভান্সেজ আছাম টু পইণ্ট ওৱান আজি কিছুদিন আগতে আমাৰ চি এম হিমন্ত বিশ্ব শৰ্মা আমাৰ ওচৰ পাজৰ কিছুমান ডেভলপ দেশলৈ গৈছিল যেনে ধৰক অষ্ট্ৰেলিয়া জাপান ছিংগাপুৰ এইসমূহ দেশলৈ গৈছিল অঁ বাতৰিত পাইছিলোঁ গৈছিল কিন্তু কি মহলা খাবলৈ গৈছিলেনো ইচ টেপেৰে টেপেৰে কিয় মাত দিওঁ ৰচোন ক'বলৈ দে ছা হিমন্ত বিশ্ব শৰ্মা সেই দেশসমূহলৈ গৈ পানি সেই তেখেতলোকক নিমন্ত্ৰণ জনাইছিল যে আহক আমাৰ অসমখনলৈ আহি আপোনালোকে আমাৰ অসমখন চাওক কি আৰু আমাৰ অসমখনৰ পৰা কিছুমান এডভানটেজ উঠাও কি মানে অ চা আমাৰ অসমখনত কিমান শিক্ষিত নিবনুৱা হাৰ জানোৱেইটো চা এতিয়া বহুত পঢ়া শুনা কৰিও এটা সংস্থাপন পাবলৈ ইমান সহজ কথা নহয় এতিয়া বহুত ভাল ভাল টেলেণ্টেড ল'ৰা ছোৱালীয়ে উচ্চ শিক্ষা লৈ পিনি এতিয়া ঘৰতে কিবা এটা সংস্থাপন নোপোৱাৰ কাৰণে নিবনুৱা বহি থাকিব লগা হৈছে আৰু হিমন্ত বিশ্ব শৰ্মাই ছিংগাপুৰত গৈ দেখে যে তাত নাৰ্ছৰ বহুত প্ৰয়োজন কিন্তু নাৰ্ছ কৰিবৰ কাৰণে ছোৱালী নাই আৰু আমাৰ অসমতটো নাৰ্ছ কৰা ছোৱালীৰ অভাৱ নাই আৰু নাৰ্ছ কৰি হোৱাৰ পাছত সংস্থাপন পাবৰ কাৰণে তেখেতে সিহঁতি বহুত দিন যুঁজি থাকিব লগা হয় আৰু সেই নাৰ্ছ খিনিক যদি ছিংগাপুৰলৈ নি পানি যদি সংস্থাপন দিব পৰা যায় তেন্তে কিমান ভাল কথা হ'ব এটা ভাল চেলেৰিও পালে আৰু এটা ভাল উচিত সংস্থাপনো পালে অ ইণ্টাৰেষ্টিং ভাল কথা দেখোন অ আৰু জাপানত গৈ দেখে যে তাত মেন পাৱাৰৰ বহুত প্ৰয়োজন কাম কৰা মানুহ বহুত লাগে কিন্তু জাপানত ইমান মেন পাৱাৰ নাই আৰু আমাৰ অসমত কাম কৰা মানুহ কিমান আছে আৰু উচিত কাম এটা নাপাই পানি তেখেতলোকে দুখীয়াৰ জীৱন যাপন কৰিব লগা হৈছে আৰু সেইসকল মানুহক যদি জাপানলৈ নি পানি নি পানি যদি সংস্থাপন দিব পৰা যায় তেন্তে কিমান ভাল হ'ব ভাবিছা তই অঁ হয়দিন কথাবোৰ আৰু কওকচোন ভালকৈ বুজাই আকৌ অ এনেকেই হিমন্ত বিশ্ব শৰ্মা বিভিন্ন ঠাইলৈ গৈ বুজি আহিছে যে অসমখনৰ পৰা কি কি দিব পাৰি আৰু অসমখনলৈ কি কি আনিব পাৰি আৰু সেইকাৰণে পৃথিৱীৰ বিভিন্ন ডাঙৰ ডাঙৰ ইনভেষ্টৰক আমাৰ অসমলৈ মাতি আনিছে যে আৰু অসমখনৰ বিভিন্ন ছেক্টৰত আপোনালোকে ইনভেষ্ট কৰক আৰু অসমখনক গ্লবেলাইজ কৰক আৰু সেইকাৰণে এখন বিশাল মেলা গুৱাহাটীত পাতি আছে আৰু তাৰ নাম দিছে এডভান্তেজ আছাম টু পইণ্ট ও বাৰু বাৰু আমাৰ অসমত কি আছে ন ইনভেষ্টৰে যে আমাৰ ইয়াত ইনভেষ্ট কৰিব পাৰিব কি আৰে তই অলপ পাগল আছনে কি নোৱাৰি একোৱেই নাজাননে কি নোৱাৰ বুজাই দিয়ক আকৌ আমাৰ অসমত কি নাই চা আমাৰ অসমখন প্ৰাকৃতিকভাৱো ইমান চহকী যে আমাৰ অসমত সাতখনকৈ নেশ্যনেল পাৰ্ক ঊনৈছখনকৈ ৱাইল্ড লাইফ চেংচুৰী আৰু তিনিটাকৈ ৱৰ্ল্ড হেৰিটেজ চাইট আৰু লগতে আমাৰ মা কামাখ্যাৰ পৰা আদি কৰি বহুখিনি মঠ মন্দিৰ এই সকলোবোৰ আছে আৰু এই সকলোবোৰৰ পৰা আমি টুৰিষ্টক আমাৰ অসমলৈ আকৰ্ষণ কৰিব পাৰি কিন্তু আমি এডভানটেজ উঠাব পৰা নাই ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ নোহোৱাৰ কাৰণে আৰু যদি কোনোবা ভাল ইনভেষ্টৰে ইনভেষ্ট কৰে তেন্তে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব পাৰিম আৰু আমাৰ টুৰিজিম চাইডটো কিমান ডেভলপ কৰিব পাৰিম ভাবিছা কিন্তু আমি এই সকলোবোৰ নিজে কৰিব নোৱাৰি যদি ভাল ইনভেষ্টৰে ইনভেষ্ট নকৰে অ হয়তো অ' আমাৰ অসমত এনে কিছুমান সম্পদ আছে যি পৃথিৱীত এব দেখোন আমাৰ মুগা চাহপাত কাঁহৰ বাচন বৰ্তন এইবোৰ দেখোন বহুত কিবা কিবি আছে আৰু খাদ্যৰ ফালৰ পৰাতো কম আছে নেকি আমাৰ খাৰ দেখোন স্বাস্থ্যৰ কাৰণে কিমান ভাল এয়া পৃথিৱীত আছে জানো আৰু এইসমূহ সম্পদ যদি আমি বেলেগ দেশলৈ যদি আমাৰ অসমৰ নাম লগাই পঠাব পাৰোঁ তেন্তে আমাৰ অসমখন কিমান উন্নতি কৰিব চা আমাৰ অসমখন বহু ফালৰ পৰাই সুবিধা আছে আৰু আমাৰ অসমে বহুকেইখন ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰিছে আৰু সেই দেশসমূহলৈ আমাৰ বাই ৰোডেও যাব পাৰি আৰু ধৰি লওক মুম্বাইৰ পৰা যদি থাইলেণ্ডলৈ কিবা এটা বস্তু পঠাব লগা হয় আৰু সেই বস্তুটো যদি আমাৰ অসমৰ মাজেদি পঠাব পাৰি কিয়নো আমাৰ অসমৰ প্ৰাণ কেন্দ্ৰ ব্ৰহ্মপুত্ৰ আমাৰ লগত আছে আৰু ব্ৰহ্মপুত্ৰ যিটো ৰিভাৰৱে সেয়া হৈছে ভাৰতবৰ্ষৰ ছেকেণ্ড সকলোতকৈ দীঘল ৰিভাৰৱে আৰু এইসমূহত যদি আমি ইনভেষ্ট কৰিব পাৰো তেন্তে আমাৰ অসমখন কিমান ডেভেলপ ডেভেলপ হ'ব ভাবিছা উম বুজিছো বাৰু কিন্তু এইবোৰ কাম মুখেৰে কলে হব জানো যদি হাতে কামে নালাগে তাকে বুজিছ কামটো কিন্তু বহুত ভাল লৈছে হাতত ইনভেষ্টৰসকলে যদি ইয়াত কাম কৰি প্ৰব্লেম নাপায় চৰকাৰে যদি বস্তুসমূহত বহুত বেছি টেক্স নলগায় আৰু এই যে মধ্যস্থতাকাৰীসকল এইসকলৰ পৰা যদি প্ৰব্লেম নাপায় তেন্তে আমাৰ অসমখন বহুত ভাল এটা লেভেলত গুচি যাব দেই হয় বুজিছো দা চৰকাৰে বহুত ভাল কথাহে ভাবিছে এইবোৰ যাতে হাতে কামে হয় আমাৰ অসমীয়াই বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিব পাৰে এই ভগৱানৰ ওচৰত মোৰ তাকেই প্ৰাৰ্থনা আৰু বুজিছ ক'লে ধৰক এইসকলবোৰ তেতিয়াহে সম্ভৱ হৈ উঠিব যেতিয়া আমাৰ সাধাৰণ ৰাইজে চৰকাৰৰ কামবোৰত সহায়ৰ হাত আগবঢ়াবে আৰু আমাৰ মানুহখিনিৰ চিন্তাধাৰাবোৰ সলাব লাগিব আৰু বিশেষকৈ তোৰ কথাটো হয় বুজাক্যা এতিয়া আহে মই ভালকৈ বুজিলোঁ আৰু যদি আমি এতিয়াও আঁঠুৱা কম্বল সূতা এই তিনিটকীয়া চাউল এইবোৰত যদি লাগি নাথাকোঁ তেতিয়াহে আমি উন্নতি কৰিব পাৰিম আকৌনো কি আহক আমি সকলোৱে চৰকাৰৰ এই পদক্ষেপত সহায়ৰ হাত আগবঢ়াওঁ তেন্তে সকলোৱে এবাৰ কৈ দিয়ক জয় আই অসম জয় আই অসম